মই তাক খোৱাত চকু দিয়া নাই এটাক যে দিছা মাছ আৰু এটা দিব লাগে নে নালাগে দুটা লৰা দুয়োটাকে সমান চকুৰে চাব লাগে দিছা দিয়া দুয়োটাকে নিদিয়া কিয় সি যে তোমাৰ পেটৰ সন্তান সেইকাৰণে তুমি তাক ভালকৈ খোৱা বোৱা যতন ধৰা আৰু ই যে তোমাৰ নিজৰ নহয় সেইকাৰণে তাক তুমি চব সময়তে বেলেগ চকুৰে চোৱা দেউতা হ'ব দিয়া কিয়নো কাজিয়া কৰিব লাগে মই এনেকেই খাব পাৰিম মই এনেকৈ খাই বেছি ভালহে পাওঁ

ফাহি মোৰ আকৌ কি হ'ব একো হোৱা নাই তুমি নকলে মই ভালৰে জানো তোমাৰ নিচে কিবাটা হৈছে এনে তুমি এখিনি জৰত কেতিয়া বহি না থাকা হে তোমাৰ মায়ে তাৰ মানে আজি তোমাক কিবা কৈছে ন মায়ে কো মুক কি কব একো কোৱা নাই মই তোমাক কৰিয়ে পৰা লগ পাইছো মই ভালৰে জানো তোমাক মায়ে কিবা কৈছে মাত খালা নে নাই খালো তুমি এনে অকণমান জুখত কে বেছি কে বুজি পোৱা ঠিক আছে নকোৱা নে লাগি কবলে মই যাও আৰু ইয়া তুমি বেছি সময় বহি থাকিব নালাগে ঘৰলৈ যোৱা অ শুনাছ মায়ে তোমাক এবাৰ আমাৰ ঘৰলৈ মাতিছিল হয় নেকি হ'ব দিয়া মই যাম বাৰু তুমি ডাঙৰ বাবা তই কত গৈছিলি ন নাই দেউতা মই এনেই অকণমান ওলাই গৈছিলো কি হল তোৰ মনটো বেয়া নেকি মুখখন শুকাই আছে যে ভাত খালি নে নাই খালো দেউতা কতনো মোৰ মনটো বেয়া হৈছে ভালেই দেখোন মোক মিছা কথা নকবি তোৰ মুখখন দেখিলেই মই গম পাওঁ তই ভাত খোৱা নাই দে খাইছো দেউতা মায়ে মোক আজি নিজেই খুৱাই দিছে মায়ে তোক নিজৰ হাতেই খুৱাইছে তই এইবোৰ কি কথা কবলৈ আহিছ তোৰ মাৰেক মই কি চিনি নাপাওঁ বুলি ভাবিছ নেকি তোৰ মাৰ ঢুকোৱাৰ পিছত মই বিয়া পাতিব খোজা নাছিলো কিন্তু মোক সকলোৱে ক'ৰবাত তই মা নহলে মই দ্বিতীয় বিবাহ কৰালো কিন্তু দেউতা কি এইবোৰ উল্টা পোলা কথা কৈ থাকা মাইনো মোক ক'ত মৰম নকৰে মাই দেখোন মোক বহুত মৰম কৰে কোন মাকেনো সন্তানক বেয়া পায় সকলো মাকে নিজৰ ল'ৰা ছোৱালীক ভাল পায় তই মোক বুজাব নালাগে বাবা নিজৰ ল'ৰা ছোৱালীক ভাল পায় লোকৰ ল'ৰা ছোৱালীক নহয় তোৰ এনেকৈ শুকাই থকা মুখখন দেখিলে মোৰ বুকুখন ভাঙি যায় অ তই যাতে সদায় হাঁহি থাক সেই বুলিয়ে মই দ্বিতীয় বিবাহ কৰালো তই সৰু হৈ থাকোতে তোৰ মাৰ ঢুকাল মোৰ ল'ৰাটোৱে হাঁহিব খেলিব সেই বুলি ভাবিয়ে মই দ্বিতীয় বিবাহ কৰাইছিলোঁ কিন্তু কি হ'ল ইয়া তোৰ মুখৰ হাঁহি খেলা ধূলা সকলোবোৰ নাইকিয়া হৈ গ'ল তোৰ জীৱনৰ পৰা তাই নিজৰ ল'ৰাটোকে লৈ ব্যস্ত থাকে তোক এবাৰো খালি নে নাই বুলি নুশুধে আৰু তইও কম নহয় নহয় তোক মই পঢ়া শুনা কৰিব দিছিলোঁ তই আকৌ নিজে পঢ়া শুনা নকৰি ভাইৰক পঢ়া শুনা কৰিবলৈ দিলি মোৰ সেইটো সময়ত অৱস্থা বেয়া আছিল সঁচা দুটা ল'ৰা ছোৱালীক মই পঢ়াব নোৱাৰিছিলো কিন্তু মই তোক পঢ়া শুনা কৰিব নিছিলো তই মোৰ কথা তাক পঢ়িবলৈ দিলি তই নিজেই পঢ়া শুনা বাদ দিলি এতিয়া কি হৈছে মই তোক কোনোদিনাখনে সুখেই দিব নোৱাৰিলো বাবা দেউতা তুমি যে কি কথাবোৰ কৈ থকা নহয় মই পঢ়া শুনা নকৰিলো নাই আৰু ভাইটিয়ে পঢ়া শুনা কৰি এতিয়া চাকৰি কৰি আছে মই কি জানি চাকৰি নাপালো হয় ভাইটিয়ে যে এতিয়া চাকৰি কৰি আছে তুমি মোক লৈ ইমান চিন্তা কৰি নাথাকিবা খালি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবা মই যাতে সদায় ভালে থাকো তোক আশীৰ্বাদ দিয়াৰ বাহিৰে মোৰ হাতত আৰু একো উপায় নাই মই ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰোঁ সদায় ভগৱানে ভালে ৰাখে এদিন ভাল মানুহ হাতে এদিন মই গৌৰৱ কৰিব পাৰো পাবা যাহ ভিতৰলৈ যা মুখাত ভৰি হাতকেইটা ধুই লৈ কিবা এটা খাই ল'বই হ'ব দেউতা মোৰ খোৱা বোৱাক লৈ তুমি চিন্তা কৰিব নালাগে মায়ে মোক দিব নহয় খাবলৈ তুমি ক'ত যাবলৈ ওলাইছিলা যোৱা মাতোঁ সোনকালে ঘূৰি আহিবা দেই অ মই যাওঁ দে তই যাহ ভিতৰলৈ যা কিয় নিদিম মা তুমি মোক ইমান কষ্টকৈ ডাঙৰ কৰিছা এতিয়া তোমাৰ নেকলেছ এডাল পিন্ধিবলৈ মন গৈছে মই দিম অতি সোনকালে জানিছিলোঁ মই কথাটো ক'লে তই কেতিয়াও নিদিওঁ বুলি নক বাবা তোৰ বৰ গৰম লাগি আহিছে চাগে ন অঁ মা বাহিৰত বহুত গৰম যা যা তই ৰুমলৈ যা ফেনখন লগাই লগ ভাইটি তই আহিলি দেউতাৰ গাটো ইমান ভাল নহয় দেউতাৰ কাৰণে ঔষধ এটা আনিব লাগিছিল পইচা কেইটামান দেচোন সেয়া ল'ৰাটো গোটেই দিনটো কষ্ট কৰি আহি যেনে তেনে ঘৰ সোমাইছে সি তই টকা বিচৰা আৰম্ভ হৈ গ'ল ন ল'ৰাটোৱে চাকৰি কৰিলে বুলিয়ে টকাৰ গছ ৰুই থৈছে নেকি চব সময়তে যে টকা বিচাৰি আহি থাকা টকা বিচাৰিলে পোৱা বস্তু নেকি আৰু তোৰ যদি ইমান বাপেৰলৈ মৰমে লাগিছে যা কোঠাল আইছা পাছলা গয় তই কি দেউতার বহুত পানী দিব নহয় নাকি নিজৰ খালি কাম বন কৰা ধান্দা নাই লোকৰ টকাৰ বুলি মো লৰাতে টকা গছ ৰুইটো নাই নাহয় খালি মো লৰাতে মটু খাবলে বিচাৰি আছে বল এটো মুখ চাই না থাকিলে হ'ব বল তৈ ভিতৰলৈ বল ফ্যানখন চলাই লগৈ মা মা কি হৈনো কেনে মানছি এই বাখৰি আহিছ অ মা মই ছোৱালীজনীক ভাল পাওঁ তাইক মই পলুৱাই বহুত কথা কৈছা এই ঘৰখন মোৰ টকাৰে চলি আছে আৰু মই কি কৰিম নকৰিম সেয়া তোমালোকক ক্ষতি কৰিব লাগিব নেকি ঘৰলৈ নতুন বোৱাৰীজনী আহিছে সা সন্মানেৰে ভিতৰলৈ সোমাই নিব লাগে তুমি খালি আহিয়ে কিমান দূৰ জগৰ ধৰিছা নেলাগে বহুত হল

এতিয়া কিয় এতিয়া লৰাই নিজৰ মুখেই কৈ থৈ গ'ল নহয় তোমাক এতিয়া এয়া মাথো আৰম্ভণিহে আৰু আছে লৰাক মূৰৰ ওপৰত তুলি লৈছিলে নহয় কি কৰা কৰি থাকা মুঠতে মই এতিয়া তোমাক এটা কথাই কম সাজু হোৱা মধু মোক এই দালি এক কেজি চেনি এক কেজি মিঠাতেলি তাই দেচোন ককাইদেউ আপোনাৰ সৰু ল'ৰাটোৱে দেখোন মোক বাকী দিবলৈ মানা কৰি থৈ গৈছে কি অ ককাইদেউ সি নিজে আহি কৈ থৈ গৈছে আপোনালোকক বাকী দিলে সি হেনো বাকী মাৰিব নোৱাৰে আপোনালোককে মাৰিবলৈ কৈছে হয় নেকি নেলাগে দে নহলে আপোনাৰ ডাঙৰ লৰাটো হোৱাহলে কেতিয়াও নকয় বাকী নিদিবলৈ কিন্তু আপোনাৰ সৰু ল'ৰাটো কিয় তেনেকুৱা জানো এৰা হাতৰ পাঁচটা আঙুলি সমান জানো নহয় সমান যেনেকে হাতৰ আঙুলি পাস্তা সমান নহয় তেনেকে সকলো মানুহে একেই নহয় লৰাই যেতিয়া বাকী দিবলৈ মানা কৰিছে মই আৰু ৰৈ নাথাকো দে গৈ থাকো অহ যাওক এইহাল মাক বাপেকে কষ্ট কৰি নিজে নাখাই নগৈ তাক খুৱাই হুৱাই পঢ়াই শুনাই ডাঙৰ মানুহ বনালে ককায়ত্ৰীয়েও তাৰ কাৰণেই পঢ়া শুনা নকৰিলে আজি সেই মাক বাপেকে শুৱাব নোৱাৰা হল এনেকুৱা ল'ৰা ছোৱালী জন্ম দি মাক দেউতা পঢ়াতকে নিঃসন্তান হৈ থকাই ভাল মই কিয় কাম কৰিম মই কি এইখন ঘৰৰ কাম কৰা মানুহ নেকি ইমান যদি কাম কৰিবলৈ মন গৈ আছে আপুনিয়ে কৰকগৈ মোক কাম পাচি নাথাকিব মই কাম কৰা মানুহ নহয় আৰু আজিয়ে কৈ দিলোঁ এনেকৈ ৰাতিপুৱা ৰাতিপুৱা মোক জগাবলৈ নাহিব বোৱাৰী মইনো তোমাক কেতিয়া কাম কৰা মানুহ বুলি ক'লোঁ বোৱাৰী হ'লে এখন দুখন কাম কৰিবই লাগিব এনেকুৱা কথা শুনি থাকিলে মোৰ কিন্তু অসহ্য লাগি যায় বুলি কৈছোঁ কি হৈছে নহয় ৰাতিপুৱাই পুৱাই নাই মই বোলো ভাত বনাওঁগৈ বোৱাৰীক অকণমান সহায় কৰি দিবলৈ কৈছিলোঁ মা মেঘাক কোনো ঘৰৰ কাম কৰিবলৈ অনা নাই ঘৰৰ কাম নকৰাৰ বাবে যদি তোমাৰ কিবা আপত্তি হৈছে তেতিয়া আজিৰ পৰা আমি নাই আৰু দোকানলৈ গৈ গৈ মোৰ নামত বাকী কৰি কৰি বস্তু আনি নাথাকিবা মই এতিয়াৰ পৰা দোকান বাকী মাৰিব নোৱাৰো মেঘা বলা ভিতৰলৈ মই তোমাক কোৱা নাছিলো সাজু হোৱা বুলি তাৰ মনত যি চলি আছিল সি মনৰ ভাৱ প্ৰকাশ কৰি থৈ গৈছে তুমি চিন্তা নকৰিবা ভগৱান আছে ভগৱানে আমাক চাব কি হৈছে বিকি বাবা মনটো বেয়া যেন পাইছো কি হৈছেনো নাই সুৰা একো হোৱা নাই শুনিলো তোমাৰ ভাইটিয়ে হেনো ঘৰত কোনো গম নোপোৱাকৈ ছোৱালী এজনী পলুৱাই আনিছে কথাটো কি সঁচা নেকি অঁ সুৰা সঁচা ঠিকেই শুনিছে সি কালি ছোৱালী এজনী পলুৱাই আনিছে আৰু আজি আমাৰ পৰা বেলেগ হৈ খাইছে কালি বিয়া পাতিয়ে আজি বেলেগ সেইকাৰণে সি মোক দেউতাৰক বাকী দিবলৈ মানা কৰি থৈ গৈছে সি মা দেউতাক লৈহে এতিয়া চিন্তা হৈছে তেওঁলোকৰ বয়সো বাঢ়ি আহিছে ময়ো একো এটা কাম কৰিবলৈ পৰা নাই পঢ়া শুনা নাই বুলি ক'তো ভাল কাম এটা নেপাওঁ আগতে ঘৰৰ বজাৰ সিয়েই কৰিছিল এতিয়া সি দাড়ীটো এৰিলে যেতিয়া ময়ে কৰিব লাগিব কি কৰোঁ একো বুজি পোৱা নাই মা দেউতাক কেনেকৈ চলাওঁ এতিয়া ইফালে দেউতাকো ঔষধ পাতি আনি দি থাকিব লাগে ঔষধ নহ'লে দেউতাৰ এটা দিনো নাযায় মই বৰ ডাঙৰ বিপদত পৰিছোঁ সি যে মাক দেউতাকৰ লগত তেনেকুৱা কৰিব একেবাৰে ভবা নাছিলোঁ কিমান কষ্ট কৰি তাক ডাঙৰ দীঘল কৰিছে পঢ়াই শুনাই ডাঙৰ মানুহ বনালে সি যে তেনেকুৱা কৰিব সপোনতো ভবা নাই কি কৰিম খুড়া উপায় নাই আপুনিয়ে কিবা এটা উপায় দিয়কচোন মোক মোক কিবা এটা কামৰ ব্যৱস্থা কৰি দিয়কচোন যিকোনো কিবা এটা কাম হ'লেই হ'ব মুঠতে মা দেউতাক মই কষ্ট নোকোৱাকৈ খুৱাব পাৰিলেই হ'ল তুমি চিন্তা নকৰিবা ভাল মানুহৰ লগত ভগৱান সদায় থাকে মোৰ পুৰণা বেটেৰী ৰিক্সা এখন আছে তুমি সেইখনকে চলোৱা যদি চলাব পাৰিবা মইতো এতিয়া চলাবলৈ সময়ে নাপাওঁ দোকানত থাকোঁতে যায় তুমি যদি বিচৰা সেইখনকে চলাব পাৰিবা সঁচাকৈ খুৰা আপোনাৰ বেটেৰী গাড়ীখন মোক চলাবলৈ দিব দিম মানে আজিৰ পৰাই চলাব পাৰিবা যোৱা আমাৰ ঘৰলৈ গৈ খুৰী কবা খুৰীয়ে তোমাক চাবিটো দিব মই বাৰু ঘৰলৈ ফোন কৰি দিম থেংক ইউ খুৰা বহুত বহুত ধন্যবাদ আপুনি যে মোক এইখিনি উপকাৰ কৰিছে ল'ৰাটো বহুত ভাল এই ল'ৰাটো নিচিনা ল'ৰা গাঁৱত আৰু দ্বিতীয়টো নাই নাইও বেছিকৈ হৈছেহে এফালে যাবলৈ আহিছিলোঁ দিলাই নহয় পিছফালৰ পৰা মাত কি হৈছেনো এতিয়া বুঢ়া হৈ আহিছে অসুখ হ'বই মই ঔষধ চৌষধ কিনি আনিব নোৱাৰো আৰু পইচা নাই মোৰ লগত পইচা দিবলৈ অ শুনাচোন কথা এটা কম কম বুলি ভাবিয়ে ভালেই হ'ল বাৰু একেটা ঘৰতে দুটা ফেমিলি থাকিব নোৱাৰো গতিকে ঘৰৰ মাটি বাৰীখিনি ভগাব লাগে মোৰ ভাগত যিখিনি পৰে সেইখিনি বেছি লৈ মই টাউনত এটা প্লেট কিনিম মই কিন্তু বাৰে বাৰে কৈ থাকিব নোৱাৰো কথাটো আহা তাতনো তুমি কথাবোৰ কৈ কিয় মুখখন চোৱা কৰিলা

মইতো ক'তো চুৰডকাইট কৰিবলৈ যোৱা নাই এটা ৰিয়েল কাম কৰিছোঁ আপোনালোকে গাড়ীত উঠা ভাড়াকেইটা নিদিলে আমি কেনেকৈ চলোঁ মই আপোনাৰ পৰা আৰু বিছ টকা নল'লোঁ হয় কিন্তু মোৰ লগৰ এজনৰ যোৱাকালি এক্সিডেণ্ট হৈছে তাৰ মাক দেউতাক কোনো নাই সি গাড়ী চলাই চলি আছিল এতিয়া তাক চাবলৈ কোনো নাই মই তাক আজিৰ পৰা চাব লাগিব তাৰো মেডিচিন কিনিব লাগিব ঘৰত দেউতাৰো মেডিচিন কিনিব লাগিব তাৰ বাহিৰে আকৌ খোৱা বোৱা খৰচবোৰ আছেই গতিকে মই যদি সকলোকে তেনেকৈ ভাড়াবোৰ কমাই কমাই লওঁ মই ঘৰখন কেনেকৈ চলিম হয় নেকি ভাইটি তুমি ইমান লৈ আলো আনক উপকাৰ কৰিছা হ'ব দিয়া বিছ টকা ঠাইত মই তোমাক ত্ৰিছ টকা দিম মোৰ হাতত এতিয়া পইচা নাই কাইলৈ মই তোমাক লগ পালে দি দিম দিয়া ইয়াতে লগ পামনে তোমাক অঁ মোক ইয়াতে পাব দাদাই বাৰু কাৰ এক্সিডেণ্টৰ কথা কৈ আছে সি ইমান দয়ালো লোকৰ মানুহ এটাৰ দায়িত্ব লৈছে ইফালে মা দেউতাকো চলাই আছে সিনো কি কৰে সাধাৰণ গাড়ী এখন চলাই আছে সি নিজেই পঢ়া শুনা বান্ধি মোক পঢ়াই শুনাই ডাঙৰ মানুহ বনালে এতিয়া মই সিহঁতৰ লগত দেখোন বৰ ডাঙৰ অন্যায় কৰিছোঁ মই দাদাৰ ওচৰলৈ যাওঁ ৰ ভাইটি মই এতিয়া গৈ থাকোঁ দিয়া অঁ যাওক কাইলৈ কিন্তু পইচাটো দিব দেই হ'ব দিয়া দিম দাদা অঁ ছাৰ কওকচোন দাদা তই মোক কিয় ছাৰ বুলি মাতিছ তই জানো ডাঙৰ চাকৰি নকৰ দাদা তই কিয় এনেকৈ লাজ দিছ মোক কচোন বিয়া পাতি মা দেউতা ককাই ভাই সকলোকে চিনি নোপোৱা হ'লি এতিয়া মোক আকৌ কিয় দাদা বুলি মাতিবলৈ আহিছ দাদা মোৰ ভুল হৈছিলো মা দেউতাই তোক লৈ কিমান ডাঙৰ সপোন দেখিছিল তই ডাঙৰ হৈ চাকৰি কৰিবি মা দেউতাক সুখত ৰাখিবি সকলোৱে ঘৰে ঘৰে মা দেউতাই খালী তোৰ গুণ গাই ফুৰে এতিয়া তই কি কৰিলি মা দেউতাৰ লগত দাদা মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল তই মোক ক্ষমা কৰিব পাৰিবিনে মা দেউতাই যদি ক্ষমা কৰিব পাৰে তেতিয়াহে মই ক্ষমা কৰিম কিবা এটা বস্তু পালে মায়ে তোক মনে মনে খুৱাইছিল মোক নিদিলেও তোক দিছিল সেই মাজনীৰ লগত তই তেনেকুৱা কৰিব নালাগিছিল আজিয়ে তোৰ কিবা এটা হওকচোন মায়ে তোৰ হৈ মৰে নে নে তোৰ ঘৈণীয়েৰে তোৰ হৈ মৰে চাবি কি কৈছ দাদা তই মই সঁচাটোৱে কৈছো তোৰ লগত আজিয়ে কিবা এটা বেয়া হওকচোন তোৰ পত্নীয়ে তোক এৰি থৈ গুচি যাব কিন্তু মায়ে তোক আকোৱালি ল'ব মিছা কৈছোঁ যদি প্ৰমাণ কৰি চাব পাৰ কেনেকৈ প্ৰমাণ কৰিম তই প্ৰমাণ কৰিব বিচাৰতো অ দাদা বিচাৰো মেঘাই মোক কিমান ভাল পায় মই জানিব বিচাৰো ঠিক আছে তেতিয়াহ'লে মেঘা আৰু মাৰ ভিতৰত আজি তাৰেই প্ৰমাণ কৰা যাবি তেতিয়া গম পাই যাবি মেঘা মেঘা এইফালে আহাচোন আহা মেঘা ভাইটিৰ ডাঙৰ এক্সিডেণ্ট এটা হৈছে তাক এতিয়াই টাউনৰ হস্পিটেললৈ নিব লাগিব

মা মেঘাৰ কথা শুনি মই তোমালোকক বহুত দুখ দিলোঁ দেউতা তোমালোকে মোক ক্ষমা কৰিবা মেঘাৰ কথা শুনি মই তোমালোকক আছে তাৰে প্ৰমাণ কৰিলোঁ ভগৱানে নকৰাক পাৰিলে যদি মোৰো এনেকুৱা হয় তেতিয়া তুমি মোৰ লগত এনেকুৱা কৰিবা মোৰ লগত থাকিব কেৱল মোৰ মা দেউতা আৰু দাদা তুমি মোক এনেকৈ বিচনাতে পেলাই থৈ গুচি যাবাগৈ তোমাৰ কথা শুনি মই মোৰ মা দেউতাক বহুত কষ্ট দিলোঁ তুমি যোৱা গৈ তোমাৰ দেউতাক মাতি তুমি একেবাৰে যোৱাগৈ তুমি নহ'লেও মই থাকিব পাৰিম

ভিতৰলৈ লগৰ ল'ৰা তেওঁ ঘৰত কোনো নাই গতিকে দাদাই তেওঁক লৈ আহিছে দাদাৰ লগত একেলগে গাড়ী চলাই ফুৰে তেওঁ যোৱাকালি এক্সিডেণ্ট হল তেওঁ কেতিয়া চোৱা মেলা কৰিবলৈ মানুহ নাই যে দাদাই আমাৰ ঘৰলৈ লৈ আহিছে তেওঁ কেইদিনমান ইয়াতে ৰাখি সুস্থ হোৱাৰ পিছতহে পঠিয়াব মা ৰূপালী বা আমাৰ ঘৰৰ হ'বলগীয়া ডাঙৰ বোৱাৰী দাদাই বহুদিনৰ পৰা ৰূপালী বাক মনে মনে ভাল পাই আছিল মাথো তোমাৰ ভয়তে সি একো ক'ব পৰা নাছিল হয় নেকি ভাল দিন এটা চাই ডাঙৰ বাবা আৰু ৰূপালীৰ বিয়াখন অতি সোনকালে পাতিম মা এইটো ফূৰ্তিতে আজি আমাৰ ঘৰত সৰুকৈ এটা পাৰ্টিয়ে হওক আপোনালোক সকলো আহি ৰুমত বহকি বৌ আৰু মই চাহ কৰোঁগৈ বৌ আহা অঁ ৰূপালী যোৱা এনেকৈ সিহঁতৰ ঘৰখনৰ সকলোবোৰ মানুহ মিলিজুলি থাকিবলৈ ল'লে